আছেনে আপুনি? ও বাবা, ও এতিয়ানো কোন ওলালহি? আকৌ এইমাত্ৰ সহায় কৰি থৈ আহিছিলোহে, আকৌ চাগে মানুহ আহিলেই। অ আছো আছো, আহ। বাবা, মানুহজনে এইকেইদিন দেখোন একো কামেই পোৱা নাই। ঘৰত খাবলৈ চাউল মুঠিও নোহোৱা হ'ল। এইবাৰ খেতি বাতিও কৰিব নোৱাৰিলোঁ নহয়, বৰ অসুবিধা হৈছে। আপুনি যেনেকৈ হ'লেও আমাক চাউল বা দাইল কিবা তেনেকৈ যোগান এটা দিয়ক আৰু। অ মই অলপ আগতে আহিছোহে দুজনী মানুহ সহায় কৰি। বল বল, তোকো দিম, নিশ্চয় তই পাবি, চিন্তা নকৰিবি। যেতিয়ালৈকে মোৰ ওচৰত যাদুকৰী চন্দ্ৰ দুটা থাকে তেতিয়ালৈকে তই সকলো বস্তুৱে পাবি। অ মোৰ যাদুকৰী বগা চন্দ্ৰ, এই মানুহগৰাকীক তুমি চাউল আৰু দাইল দি দিয়া। নিশ্চয় বাবা, নিশ্চয়, মই আপোনাৰ সকলো আজ্ঞা পালন কৰিম। এইয়া লওক চাউল আৰু দাইল। নিৰ্মালী, লৈ যা লৈ যা, বগা চন্দ্ৰ থকালৈকে তোমাৰ কেতিয়াও অভাৱ নহয়। আৰু তুমি যে কষ্টত পৰিহে আহিছা ইয়ালৈ, সেয়া মই সকলো গম পাইছোঁ। দাইল আৰু চাউল লৈ যোৱা আৰু ভালকে পেট ভৰাই খাবা। মানুহজনকো খোৱাবা আৰু ল'ৰা ছোৱালীহালকো খোৱাবা। অ ধন্যবাদ দেই বাবা, আপুনি আছে কাৰণে আজি মই যে এইখিনি বস্তু পাইছোঁ। গৈ থাকোঁ। বাবা, মোৰ যে সহায় কৰি বৰ ভাল লাগে, মই মৃত্যু পৰ্যন্ত এই কৰ্মই কৰি থাকিবলৈ বিচাৰোঁ। অ তোৰ আকৌ কি হ'ল, ইমান কান্দি কাটি আহিবলৈ কি অৱস্থা হ'ল তোৰ? হ'ব বাবা। বহুত মানুহক সহায় কৰিলো, কিন্তু মানুহজনো সদায় জীয়াই থাকে, গতিকে মোৰ চাগে মৰিবৰকে সময় হ'লো। তহঁত দুটাই কিন্তু গাঁওবাসীক চাবি, কেতিয়াও বেয়া কাম নকৰিবি আৰু সদায় সহায় কৰি যাবি দেই। বাবা, তেনেকৈ কিয় কৈছে আপুনি? নহ'লে আমি থকাৰ একো অৰ্থ নাথাকিব। আপুনিয়েতো আমাক বনাইছে, আমি কিমান মানুহক সহায় কৰি আহিছোঁ, আমাক এনেকৈ এৰি নাযাব বাবা। আমাৰ লগত থাকক, আজি আমাৰ লগত থাককচোন। হ'ব দে, মোৰো ইচ্ছা আছিল তহঁতৰ লগত এদিন থকাৰ। আজি মই বিছনাখন ইয়ালৈকে লৈ আহিম, তহঁতৰ লগতে থাকিম বাৰু দে। আৰে বা বাবা, আজি যে ইমান ডাঙৰ বিছনাখন দাঙি পেলাই লৈ গৈছে, কলৈ গৈছে আপুনি? এই নাই অ, তহঁতিতো গম পাওঁ মোৰ যাদুকৰী চন্দ্ৰ দুটা, এই সিহঁতৰ লগত এৰাতি থাকি চাওঁ বুলি ভাবিছোঁ। সদায়তো ঘৰতে হৈ থাকোঁ, অকলে অকলে সিহঁতৰ লগতো সময় কটাবলৈ মন যায়, যিহেতু সিহঁতক ময়ে সৃষ্টি কৰিছোঁ। গতিকে আজি মই সিহঁতৰ লগতে থাকিম, এই তালৈকে যাবলৈ ওলাইছোঁ। বিছনাখনতো লাগিব শুবলৈ, সেইকাৰণে দাঙি লৈছোঁ এনেকৈ। ভালে হৈছে তেতিয়াহ'লে। হয় দে, কথাটো হয়ো বাৰু, যাদুকৰী চন্দ্ৰ দুটাই যে আমাক সকলোকে গাঁৱত সহায় কৰি আহিছে। আপুনি নিশ্চয় থাকিব লাগে সিহঁতৰ লগত, সিহঁতেও ভাল পাব আপোনাৰ সৃষ্টি বস্তু। বাৰু মই গৈ থাকোঁ, মই বজাৰলৈকেহে আহিছিলোঁ। অহ যোৱা যোৱা যোৱা, দিনবোৰ চবৰে ভাল হৈ থাকিলে ভাল লাগে পায়। মইহে বুজিছো কিয়নো সিহঁতৰ লগত মই থাকিবলৈ গৈছো। গাঁওবাসী যদি মোক বেমাৰৰ কথা কৈ দিওঁ তেতিয়াহ'লে সিহঁতেও মনত বহুত দুখ কৰিব, আৰু মই মানুহৰ মনত কেতিয়াও দুখ দিবলৈ নিবিচাৰোঁ। মোৰ অন্তিম সময় আহি গ'ল, মই আৰু জীয়াই নাথাকোঁ। মোৰ মৰমৰ যাদুকৰী চন্দ্ৰ দুটা, তহঁতি মানুহক কিন্তু সহায় কৰি যাবি দেই, সদায় দি যাবি, সকলোৰে কাম যি হয় কৰি যাবি। মই আৰু মৰিবৰ হ'ল, মই নোৱাৰিছো আৰু, ভালদৰে থাকিবি, সহায় কৰি যাবি। কলা চন্দ্ৰ, দেখিলি দেখিলি কি হৈ গ'ল আমাৰ বাবাৰ লগত, এতিয়া কি হ'ব? আমাক কোনে আদেশ দিব, কোনে শিকাব? তেওঁ আমাক বহুত ভাল ভাল কথা শিকাইছিল, মোৰ বহুত দুখ লাগিছে, বাবা ঢুকাই গ'ল। আৰে মই তো সেইটো দিনলৈকে বাট চাই আছিলো কেতিয়াই বুঢ়াটো মৰে। এই বুঢ়াটোৱে আমাক সৃষ্টি কৰাৰ কাৰণে মই সদায় সদায় পইচা দি থাকিবলগীয়া হয়। বগা চন্দ্ৰ, তই হয়তো নাজান, পইচা বোলা বস্তুটো মানুহৰ হাতত পাবলৈ মানুহ কিমান তৰ্পি থাকে। গতিকে মই গাঁওবাসীয়ে যেতিয়া মোৰ ওচৰলৈ পইচা নিবলৈ আহিব, সিহঁতক মই বহুত তৰপাম। পটককৈ মই পইচা কেতিয়াও নিদিওঁ, বহুত দিলোঁ পইচা এনে এনে, আৰু মই নিদিওঁ। মই পটককৈ মন ভুলাবলৈ নাই, মই পইচা নিদিওঁ। কলা চন্দ্ৰ, এইবিলাক কি কথা কৈছ? আমাৰ বাবাই যি আমাক শিক্ষা দি গৈছিল আমি সেই আখৰে আখৰে পালন কৰিব লাগিব, সকলো মানিব লাগিব। তেওঁ ঢুকালে বুলি তই এনেকুৱা কৰিব নোৱাৰ নহয়, কিয় তেনেকুৱা ব্যৱহাৰ কৰিছ? মোৰ কাম যেনেকৈ চাউল দাইল শস্য পাতি আৰু লগতে ফল মূল চব্জি সকলো দিয়া, তেনেকৈ তোৰ কৰ্তব্য মাত্ৰ পইচা দিয়া, তই দিবই লাগিব, তেনেকুৱা কাম নকৰিবি। তোৰ মন কৈছে তই দি থাক, মই দিবলৈ নাই। কৰি কলা চন্দ্ৰ, মোক পইচা 1000 লাগিছিল, আমাৰ ঘৰত আলহী আহিব আৰু মোৰ ছোৱালীজনীৰো বিয়া, সেইকাৰণে মিঠাই খোৱাবলৈকে লাগে, মোক সহায় কৰা। মোকো পইচা লাগে, মোকো পইচা 2000 লাগিছিল, কিন্তু মোক লাগে, মোৰ মানুহজনৰ বেমাৰ হৈ আছে হস্পিটেলত, সেই ফিজখিনি যদি মই নিদিওঁ তেন্তে চিকিৎসা নকৰায়, মই 2000 জমা দিবই লাগিব। সি কলা চন্দ্ৰ, আমাক সহায় কৰা।
তহঁতি কেনেকৈ ভাবিলি তহঁতক যে মই ইমান পটককৈ পইচা নিদিম বুলি? তহঁতি তহঁতি মনত থবি, মই পটককৈ পইচা নিদো। যাদুকৰ বাবা যেতিয়ালৈকে আছিলে বহুত দিলো, এতিয়া কিন্তু পটককৈ মই পইচা নিদিওঁ। তেনেকুৱা নকৰিব, মইতো আগত আহিছিলোঁ, মোৰখিনি দিয়ক, তাইক নিদিলেও মোক দিয়ক 2000 টকা, মোৰ বহুত প্ৰয়োজন হৈছে, মই নহ'লে লাজ পাম। মই বিয়াৰ কাৰণে সকলো পইচা খৰচ কৰিয়ে দিলোঁ, এতিয়া আলহীখিনিক মিঠাই খোৱাবৰ বাবে পইচা নাই, মোক সহায় কৰা। নাই নাই মোক দিয়ক, বিয়াখনতকৈ বহু গুণে মোৰ বহুত ডাঙৰ হৈ পৰিছে, মোৰ মানুহজন এতিয়া হস্পিটেলত আছে চিকিৎসা কৰাবৰ বাবে, 2000 টকা বহুত ডাঙৰ হৈ পৰিছে। দিম দিম দিম, কিন্তু এটা চৰ্ত আছে, আৰু চৰ্তটো হৈছে তহঁতি দুইজনীয়ে নিজৰ মাজতে কাজিয়া কৰিব লাগিব, আৰু যোনে কাজিয়া কৰাত জিকি যাব মই তাকেই 2000 টকা দিম। কাজিয়া? মই কেনেকৈ কাজিয়া লাগিম তাইৰ লগত? তই তলত পৰিবই লাগিব, তই পৰ, মোক 2000 টকা লাগিবই, তোৰ চুলি ছিঙি দিম মই আজি। যাদুকৰী কলাচন্দ্ৰ, এইবিলাক তুমি কি কৰি আছা? গাঁও মানুহৰ মনৰ মাজত কিয় কাজিয়া বিভেদৰ সৃষ্টি কৰিবলৈ লৈছা তুমি? নাপায় এইবিলাক কৰিব, যাদুকৰ বাবাই আমাক এইবিলাক শিকোৱা নাছিল। অতি সোনকালে তুমি টকা 2000 দি দিয়া দুইজনীকে, নাপায় এনেকুৱা কৰিবলৈ। মোৰ যে কাজিয়া চাই বিৰাট ভাল লাগিছে। এইবিলাক কি কৰিলা কলাচন্দ্ৰ? দুজনী মানুহ চেঞ্চলেছ হৈ গ'ল, এনেকুৱা কৰিব নালাগিছিল তুমি। যাদুকৰী কলাচন্দ্ৰ, মোৰ আইতাৰ চকুৰ অসুখ, অন্ধ হয়, অপাৰেশ্যন এটা কৰিলে ভাল হৈ যাব, গতিকে টকা 5000 লাগিছিল কলাচন্দ্ৰ। এনেকৈ মই তোৰ আইতাৰ কাৰণে পইচা নিদিওঁ, অন্ধ হ'লেও হৈ থাকক, কিন্তু তোৰ আইতাৰে যদি মোৰ আগত নাচিব নোৱাৰে মই কিন্তু পইচা নিদিওঁ, মোক নাচি দেখাব লাগিব, মই নাচ বহুত ভাল পাওঁ। চন্দ্ৰ, এইবিলাকনো কি কৈছা? এই বুঢ়ী দেহাতনো মই কেনেকৈ নাচোঁ বাৰু? বেমাৰে লগ নেৰাই হৈছে, পইচা বিচাৰি আহিছোঁ, সহায় কৰা, সহায় কৰা। নহয় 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 নহয়, মোৰ আগত ননচালকে মই কিন্তু পইচা নিদিওঁ ভাই, মোৰ আগত ডান্স কৰিবই লাগিব। আইতা, তুমি নোৱাৰিবা, নকৰিবা এইবিলাক। দুখ পালো, পৰিলো মাজনী। আইতা এয়া লোৱা, লৈ লোৱাহি, মোৰ পৰা দাইল চাউল চব্জি যি আছে চব লৈ লোৱাহি, আৰু সেইখিনি তোমালোকে বিক্ৰী কৰি যি পইচা পাবা সেইখিনিৰ সহায়তে আইতাৰ চকু জুৰিৰ চিকিৎসা কৰাই ল'বা। ধন্যবাদ বগাচন্দ্ৰ, ধন্যবাদ, তুমি মহান, তুমি বহুত ভাল হয়। কলাচন্দ্ৰই পইচা দি আমাক অকণমানো সহায় নকৰিলে, কিন্তু এই দাইল আৰু চাউলখিনি মই বিক্ৰী কৰি যিখিনি পইচা পাম সেইখিনি পইচাৰে মই আইতাৰ চকুৰ চিকিৎসা কৰাম, আৰু তুমি বহুত ধন্য হয়, গোটেই মানুহবিলাককে মই তোমাৰ ওচৰলৈকে পঠাম। কলাচন্দ্ৰ বহুত বেয়া, বহুত বেয়া। মোক কলাচন্দ্ৰই যিখিনি নচোৱালে, যিখিনি মোক অপমান কৰিছে, যি কাৰণে মোৰ বাধ্যত পৰিয়াত আহিবলগীয়া হৈছিলে, মোৰ পৰিস্থিতিৰ গোটেই ফাইদা উঠালে, গতিকে কলাচন্দ্ৰ তোক মই হাওপাত দিছোঁ, তই কেতিয়াও ভালকৈ থাকিব নোৱাৰিবি, তই অতি সোনকালে মৰিবি, তই জীয়াই নাথাকিবি, তই মৰিবই লাগিব, তোৰ বেয়া কামৰ ফল তই নিজে পাবিয়ে। বতাহ আহিছে দেখোন, মোৰ বতাহক বৰ ভয় লাগে, লগতে ধুমুহা, গাজনি, বৰষুণ একেলগে, কেতিয়া আমাক উৰুৱাই নিব, কি হ'ব? মৰিলো। মই দেখোন যাদুকৰী চন্দ্ৰকেইটা পাহাৰৰ পৰা পৰিবলৈ লৈছে, অহ ধুমুহা বতাহৰ কাৰণে এনেকুৱা হ'ল, সিহঁতক চাগে বতাহে উৰুৱাই লৈ গ'ল, ওপৰত এতিয়া কেনেকুৱা কৰি আছে, আমি বচাব লাগিব, বচাব লাগিব সিহঁতক। এটা কথা ৰখা উচিত, আমাক বগাচন্দ্ৰই সদায় সহায় কৰি আহিছে, যাদুকৰ বাবা যদিও ঢুকালে, কিন্তু বগাচন্দ্ৰই আমি যি বিচাৰোঁ তাকে দি আহিছে, কিন্তু কলাচন্দ্ৰ অকল পইচাৰ কাম, কলাচন্দ্ৰ পইচা খুজিলে এটকাও নিদিয়া হ'ল, বহুত স্বাৰ্থপৰ হয়, বহুত অহংকাৰী হয়, গতিকে আমি কলাচন্দ্ৰক সহায় কৰিবলৈ নোৱাৰোঁ, আমি বগাচন্দ্ৰক যেনেকৈ হ'লেও উদ্ধাৰ কৰিবই লাগিব, আৰু কলাচন্দ্ৰক উচিত শাস্তি দিব লাগিব। ব'ল আমি ৰছী লগাই টানোগৈ, দুজনমান তাৰ ওচৰলৈ যাব লাগিব আৰু দুজনমানে ইয়াৰ পৰা টানিব লাগিব, তেতিয়াহে আহিব বগাচন্দ্ৰটো আৰু তেতিয়াহে বাচিব। কলাচন্দ্ৰক উচিত শাস্তি মই দিম। আমাক বচাওক, আমি এতিয়া বিপদত পৰিছোঁ, আমি ওপৰৰ পৰা তললৈ বাগৰি পৰিম, তললৈ বাগৰিলে আমি আৰু জীয়াই কেতিয়াও নাথাকিম, আমাক যাদুৰেহে বনোৱা হৈছে, ওপৰৰ পৰা তললৈ পৰি গ'লে আমি মৰি থাকিম, আমাক বচাই লওক কোনোবাই। আমাক বচাওক, বচাওক, মোৰ জীয়াই থাকিবলৈ মন, মই মৰিব নিবিচাৰোঁ, বচাই লওক, বচাই লওক। টান টান, ঐ জয়ন্ত, টান সোনকালে টান, টানিছোঁ আৰু টান, বচাবই লাগিব আমি বগাচন্দ্ৰক, বগাচন্দ্ৰ আমাক বহুত সহায় কৰিছে। মোক কিয় ক'লে এৰি থৈ গ'লা? মই তোমালোকৰ লগত আৰু অন্যায় নকৰোঁ, মোক বচাই লোৱা, বচাই লোৱা, মই বগাচন্দ্ৰৰ দৰে তোমালোকক সকলোকে সহায় কৰিম, বচাই লোৱা। ধন্যবাদ, ধন্যবাদ গাঁওবাসী, আপোনালোকে যে মোক সহায় কৰিলে, নহ'লে মই আজি মৰি গ'লোহেঁতেন। কলাচন্দ্ৰ, তোৰ খেলা খতম, আমি তোক মাৰিবলৈ বিচাৰি ফুৰিছিলোঁ, আজি নিয়তিয়ে সকলো মিলাই দিলে, দেখিলি নিয়তিৰ খেলা, আজি তই মৃত্যু মুখত পৰিবি, আৰু তোৰ মৃত্যু আমি দিম, মই দিম, আমাৰ গাঁওবাসীয়ে দিব। বগাচন্দ্ৰক আমি বচাই তুলিলোঁ, কাৰণ বগাচন্দ্ৰ বহুত ভাল হয়, কিন্তু তই এটা বহুত পাপী চন্দ্ৰ, তই বহুত স্বাৰ্থপৰ হয়, তোক এতিয়া ইয়াৰ পৰা আমি ঠেলি দিম। বেছিকৈ চৰিছিলে নহয়।
আমিয়ে দিলো তাৰ উচিত শাস্তি। যাদুকৰ বাবাজনেতো নিজেও গম নাপালে, তেওঁৰ হাতেৰে ইমান ধুনীয়াকৈ বনালে, মানুহ নিচিনা বনালে চন্দ্ৰকেইটা। কিন্তু অৱশেষত বগা চন্দ্ৰই ভাল কাম কৰিলে আৰু কলা চন্দ্ৰই স্বাৰ্থলোভী হৈ উঠিলে, সেইকাৰণে মচলা পালে। তেন্তে ৰাইজসকল, আজি ভিডিঅ'টো এইখিনিতে সামৰণি মাৰিছোঁ। ভিডিঅ'টো চাই যদি ভাল পালে দেন লাইক, শ্বেয়াৰ, কমেণ্ট এণ্ড ছাবস্ক্ৰাইব টু আৱাৰ ইউটিউব চেনেল আছামিজ 3D টুন। বাই বাই।